নমস্কাৰ আপোনালোকক সকলোকে Axia IAS Academy লৈ পুনৰবাৰ স্বাগতম জনাইছো ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 27 জানুৱাৰী দিনাখনো আমি নিউজ পেপাৰ এনালাইসিস টো লৈ আহিছো চাওঁ হক আজি কোনকিটা ইম্পৰ্টেন্ট নিউজ আছে Okay, the first article is about how will US exit affect solar alliance. আপোনালোকে জানে যে ইন্টাৰনেশ্যনেল যেটো solar alliance হেতু ইন্ডিয়া আৰু ফ্ৰান্স এই দুইখন কান্ট্ৰি পেৰেন্ট অৰ্গানাইজেচন হয় ইয়াৰ হেডকোৱাৰ্টাৰ ইন্ডিয়াত আছে তেওঁলোকে 2015 ৰ যেটো COP 21 আছিল সেই সামিট খনৰ পিছত এই এটা ইন্টাৰনেশ্যনেল সোলাৰ এলায়েন্স নামৰ এটা গুড আন্তঃৰাষ্ট্ৰীয় গুড বা এটা গ্ৰুপৰ সৃষ্টি কৰিছিলে যিখিনিয়ে কি কৰিব এক্সপ্লোৰ কৰিব যে আমাৰ যিমানখিনি ট্ৰপিক্যাল আৰু এক্সট্ৰা ট্ৰপিক্যাল এই কান্ট্ৰি কিখনত কিমান সোলাৰ পটেনশিয়াল আছে সোলাৰ এনাৰ্জি হাৰ্নেস কৰিব পৰা কিমান পটেনশিয়াল আছে হেতু তেওঁলোকে চাব আৰু সোলাৰ এনাৰ্জিটো কি হ'ব প্ৰস্তুত কৰিব কাৰণ কি সোলাৰ এনাৰ্জিটো কি হয় এটা গ্ৰীন এনাৰ্জি সোর্স বুলি ক'ব বা গ্ৰীন ফুয়েল বুলি ক'ব বুজি পাইছে না আমি এতিয়া গ্ৰীন ফুয়েলৰ ওপৰত জোৰ দিব লাগিব কেলে কাৰণ কি গ্লোবাল ওয়াৰ্মিং হৈ আছে যেটো কাৰণে আমি কাৰ্বন ডাই অক্সাইডৰ এমিশনটো কমাব লাগিব কাৰ্বন ডাই অক্সাইডৰ এমিশনটো আটাইতকৈ বেছি হৈছে ইন এনাৰ্জি প্ৰডাকশন আৰু এনাৰ্জি প্ৰডাকশনত যেহেতু আমি কয়লা কাঠ বা আনন ধৰণৰ পেট্ৰলিয়াম বা ফসিল ফুয়েলছ খিনি ব্যৱহাৰ কৰি আছো সো গতিকে সেই ফসিল ফুয়েলছ খিনি ব্যৱহাৰটো কমাব লাগিব ইন দা প্ৰডাকশন অফ ইলেক্ট্ৰিসিটি এন্ড ইন দা ৰানিং অফ ভেহিকলস সো গতিকে এই গোটেইখিনি বস্তুত আমাৰ সোলাৰ এনাৰ্জিটো এটা অল্টাৰনেটিভ গ্ৰীন ফুয়েল হিচাপে কি হৈছে ইমাৰ্জ হৈছে সো গতিকে ইয়াত কেনেকে টেকনলজি ট্ৰান্সফাৰ কাৰণ কি ইউৰোপৰ ওচৰত কি আছে টেকনলজি আৰু তাত ৰিসাৰ্চ এণ্ড ডেভেলপমেন্টও আছে কিন্তু একচুয়ালি যেটো এপ্লাইড যেটো মাৰ্কেট আছে হেতু কিন্তু ইন্ডিয়াত আছে কাৰণ কি যদি সোলাৰ প্যানেল এখন যদি ইউৰোপত আজি যদি বনায়ও তেতিয়ালে তাত ধৰিল খুব বেছি 2 কোটি বা 3 কোটি মানুহে তাত কিনিব কাৰণ কি তাত মানুহৰ পপুলেশনো কিমান কিন্তু যদি ইন্ডিয়া মাৰ্কেটখনত যদি সেই বস্তুটো লৈ আহে তেতিয়ালে ইন্ডিয়াত 140 কোটি মানুহ আছে তাৰ ভিতৰতে যদি 40 কোটি মানুহও যদি কিনে বুজি পাইছেনে তো তেতিয়াও কি হ'ব এটো এটা গ্ৰ্যান্ড মাৰ্কেট এখন আছে ঠিক তেনেকৈ আনন কান্ট্ৰি বিলাক থাৰ্ড ওয়াৰ্ল্ড কান্ট্ৰি বিলাকত কেটো পটেনশিয়াল আছে এটা ট্ৰপিক্যাল বিলি কিয় কলো কাৰণ কি আমি জানো যে সোলাৰ এনাৰ্জিটো আটাইতকৈ বেছিকে এই ট্ৰপিক অফ কেন্সাৰ আৰু ট্ৰপিক অফ কেপ্ৰিকৰ্নৰ ভিতৰত বিষুৱ ৰেখাডাল এডাল 23 ডিগ্ৰী হাফ নৰ্থ আৰু 23 ডিগ্ৰী হাফ সাউথ এই অঞ্চলটোতে সূৰ্যৰ ৰশ্মিটো কি হয় লম্বভাৱে পৰে তাৰ পিছত পৃথিৱীখন যেহেতু হেলনিয়া বা গোল তো গতিকে ইয়াত স্লান্টিংলিহে পৰে বুজি পাইছেনে এই অঞ্চলটো সো গতিকে এই যেটো ট্ৰপিক্যাল অঞ্চল আছে অৰ্থাৎ যত সূৰ্যৰ ৰশ্মিটো লম্বভাৱে পৰে বা বেছিকে পৰে ডাইৰেক্টলি সানৰেটো যত পৰে সেই এনেকুৱা কান্ট্ৰি বিলাকত সোলাৰ এনাৰ্জি প্ৰস্তুত কৰিব পৰা সম্ভাৱনীয়তাটো বেছি there is more potential to harness solar energy in the tropical regions বুজি পাইছেনে আৰু ইন্ডিয়াখন ফৰচুনেটলি আধা অংশ আমাৰ কি হৈছে ট্ৰপিক্যাল অঞ্চলত পৰিছে একেনে সাউথ ইন্ডিয়াখিনি খুব বেছি গৰম আৰু তাৰ মানুহখিনি কালাৰ কলা যি নহওক সো গতিকে ইন্টাৰনেশ্যনেল সোলাৰ এলায়েন্স টু ফৰ্মেশনৰ মূল উদ্দেশ্য হেতু আছিল আজিৰ দিনত তাত 100 প্লাস কান্ট্ৰিজ জড়িত হৈছে আৰু ইয়াত অকল ট্ৰপিক্যাল কান্ট্ৰিখিনি আগতে আছিল কিন্তু এতিয়া এক্সট্ৰা ট্ৰপিক্যাল অৰ্থাৎ ট্ৰপিকৰ বাহিৰত থকা কান্ট্ৰি ফৰ এক্সাম্পল France is not a country that lies in this tropical region কাৰণ কি হেতু ইউৰোপত পৰে কিন্তু France is also a part of this solar alliance বুজি পাইছেনে সো গতিকে ট্ৰপিক্যাল প্লাস এক্সট্ৰা ট্ৰপিক্যাল কান্ট্ৰি বিলাকো আজিকালি কি হৈছে সোলাৰ এলায়েন্সৰ পাৰ্ট হয় এতিয়া প্ৰথম কথাটো হৈছে যে US was initially included in this group but unfortunately US has some different agenda যেটো কাৰণে কি হৈছে US আজিৰ দিনত এই যেটো সোলাৰ এলায়েন্স আছে তাৰপা আঁতৰি আহিছে এতিয়া আমি প্ৰথমতে এটো জানিব লাগিব যে why the United States has decided to roam out from this alliance so গতিকে প্ৰথম পইণ্টটো আছিল যে যেটো সোলাৰ এলায়েন্স আছিল সোলাৰ এলায়েন্সটো এই কাৰণেহে আছিল কাৰণ কি we believe সোলাৰ এলায়েন্সটো কিয় আছে কাৰণ কি people believe that কি বিলিভ কৰে যে there is an actual fact of global warming so global warming to এটা fact হয় এটো কোনো এটা মাইথ বা এটো এজেন্ডা নহয় গ্লোবাল ওয়ার্মিং টু একচুয়ালি হৈছে ইয়াৰ প্ৰভাৱ আনন জায়গাত আমি দেখিব পাইছো
এতিয়া এই যেটো ফ্যাক্ট হয় এই বস্তুটোক USA নাকচ কৰিব বিচাৰে এটা USA to manibo nibisare that there is a issue which we call as global warming বুজি পাইছে নে সো গটিকে কেলে এটো মানিব নিবিচাৰে তা প্ৰথম কথাটো হৈছে যে যদি গ্লোবাল ওয়ার্মিং হৈছে বুলি বিলিভ কৰে তেতিয়া হলে USA এই যেটো অইলৰ যেটো প্ৰডাকশন আছে বা প্ৰসেসিং আছে এটো কমাব লাগিব বুজি পাইছে নে US has to reduce the production and the use of fossil fuels এটা oil বা other যিখিনি ধৰক আমি crude oil বুলি যদি কওঁ বা কয়লা যদি কওঁ crude oil plus coal এইখিনি ইউজ টু কমাব লাগিব এতিয়া এইখিনি ওপৰতে ইকোনমিটো ডিপেন্ড কৰে যে জুনে বেছিকে ধৰক ইন্ডাস্ট্ৰিয়েলাইজ কান্ট্ৰি হয় তেওঁলোকে কি কৰিব কয়লা জ্বলাব তেওঁলোকে অইল জ্বলাব বা ক্ৰুড অইল ব্যৱহাৰ কৰিব কাৰণ কি হেতুৱে কি কৰিব ইকোনমি হেকিটাই হৈছে মেইন এজেন্ট বুজি পাইছে নে সো গটিকে ফসিল ফুয়েল যিমানে বাৰ্ন হ'ব সিমানে ইলেক্ট্ৰিসিটি প্ৰডাকশন হ'ব মেচিন চলিব ভেহিকল চলিব ট্ৰান্সপোৰ্টেশন হ'ব টুৰিজম বাঢ়িব এটসেট্ৰা এটসেট্ৰা ইকোনমিক গ্ৰোথ সো গটিকে USA ডাইৰেক্টলি এটো ক'ব নিবিচাৰে যে there is a fact of global warming and US has some responsibility to reduce it the use of fossil fuels কাৰণ কি fossil fuelsৰ ব্যৱহাৰ কাৰণে কাৰ্বন ডাই অক্সাইডৰ কি হয় নিৰ্গত হয় আৰু কাৰ্বন ডাই অক্সাইডৰ কাৰণে গ্লোবাল ওয়াৰ্মিং হয় ওকে আর সেকেন্ড কথাটো কি সেকেন্ড কথাটো হৈছে যে এই যেটো গ্লোবাল ওয়ার্মিং আছে গ্লোবাল ওয়ার্মিং টু USA একচুয়ালি সাপোর্ট হে কৰে আনফরচুনেটলি এটোৱে হৈছে আজিৰ দিনত আটাইতকৈ আনফরচুনেট কথাটো হৈছে এটোৱে যে ওয়াৰ্ল্ডৰ আটাইতকৈ ওয়েলডি আৰু কেপেবল কান্ট্ৰিখনে এই যেটো বিশ্ববাসীৰ সন্মুখত থকা আটাইতকৈ মানে স্পৰ্শকাতৰ যেটো বিষয় most sensitive issue in this world is that the globe or the earth is slowly or in মই যদি কওঁ যে very in a worse phase ই কি হৈছে যে it has losing its habitability অৰ্থাৎ ইয়াত বাসপোযোগী যেটো এটা মানে কন্ডিশন আছিল সেই কন্ডিশনখিনি আজিৰ দিনত আৰ্থখনে লাহে লাহে হেৰুৱাই আহিছে তাৰ কাৰণটো হৈছে কি গ্লোবাল ওয়ার্মিং তাৰ কাৰণে আমি কি দেখিছো বায়োডাইভাৰ্সিটি লস দেখিছো তাৰ কাৰণে আমি কি দেখিছো এক্সেসিভ ইৰেটিক ওয়েদাৰ কন্ডিশনস দেখিছো যত বেছি গৰম কোবাত বেছি ঠাণ্ডা কোবাত বেছি খৰাং আমি ড্রট কন্ডিশন দেখিছো ওয়াটার লেভেল শ্রিঙ্ক কৰা দেখিছো ঠিক তেনেকৈ জিৰো আৱাৰ যেটো আমি কওঁ বা মানে জিৰো ডে যত আমি কৈছো যে কি যে গ্ৰাউন্ড ওয়াটাৰ বা ওয়াটাৰ এভেইলেবিলিটিটো কমি গৈছে ঠিক তেনেকৈ ফ্লাড হৈছে গ্লেচিয়েল আউটবাৰ্ষ্ট ফেনোমেনন হৈছে গ্লেচিয়েল লেক খিনি বা গ্লেচিয়াৰ যিখিনি আছে এইখিনি মেল্টিং হৈছে তাৰ কাৰণে সি লেভেল ৰাইজ হৈছে ফ্লাড হৈছে এটসেট্ৰা এটসেট্ৰা এই গোটেই বস্তুখিনি USA আজিৰ দিনত কি কৰিব বিচাৰে আউকান কৰিব বিচাৰে দে ওয়ান্ট টু ইগনোৰ ইট why because যদি তেওঁলোকে গ্লোবাল ওয়ার্মিং টুক একচুয়ালি তেওঁলোকে কি কয় সাপোর্ট কৰে কেলে গ্লোবাল ওয়ার্মিং হটো হোৱাটো কিয় বিচাৰিছে যে গ্লোবাল ওয়ার্মিং যিমানে বেছি হ'ব সিমানে কি হ'ব ৰিট্ৰিট হ'ব অৰ্থাৎ গলিব কি গলিব দা আইস যদি গ্লোবালি আইসটো মেল্ট হয় কাৰণ কি গৰম হলে আইসটো মেল্ট হ'ব তেতিয়া কি হ'ব যে এই যেটো আৰ্কটিক ওচিন আছে আৰ্কটিক ওচিনখনত নিউ ট্ৰেড ৰুটস খুল খাব বুজি পাইছেনে আৰু যদি ট্ৰেড ৰুটস খুল খায় তেতিয়া হলে এই ট্ৰেড ৰুটস খিনি USA কি কৰিব ক্যাপচাৰ কৰিব বা ডমিনেট কৰিব আৰু তাৰ থ্ৰুৱেদি তেওঁলোকে ফাৰ্দাৰ ইকোনমিক গ্ৰোথ কৰিব আৰু হেতুৱে তেওঁলোকৰ এজেন্ডা যে কেনেকৈ আমি ইকোনমিক গ্ৰোথটো চাইনাতকৈ বেছি ৰাখিব পাৰোঁ আৰু মানে ইকোনমিক্যালি চাইনাতকৈ আগত ৰাখিব পাৰোঁ তাৰ কাৰণে তেওঁলোকক নতুন ট্ৰেড ৰুট যিবোৰ খুল খাইছে এইবিলাকত তেওঁলোকৰ ডমিনেন্স লাগিব নতুন ট্ৰেড ৰুটবোৰ কিয় খুল খাইছে বিকজ দেয়াৰ ইজ এ ফেক্ট অফ গ্লোবাল ওয়ার্মিং আৰু গ্লোবাল ওয়ার্মিং যিমানে হ'ব সিমানে কি হ'ব আৰু আইসখিনি ৰিট্ৰিট হ'ব ইন আৰ্কটিক ওচিন আৰু সিমানে কি হ'ব গোটেই বছৰটো ধৰি তাৰ মাজেদি বেহা বেপাৰ কৰিবৰ কাৰণে সুচল হ'ব আৰু বেহা বেপাৰ ক্ষেত্ৰত যদি নতুন সুযোগ সূচনা হৈছে তেলে US-ৰ তাৰ লাভ হ'ব সো এনেকুৱা ধৰণৰ কিছুমান ফেক্ট আছে বা ইন্টাৰেষ্ট আছে যিখিনি ইন্টাৰেষ্ট আনফৰচুনেটলি US গভৰ্নমেন্টে বেছি গুৰুত্ব দিছে and that's why they are ignoring the fact of global warming ওকে এতিয়া সেই কাৰণে তাৰে এটা কি আমি ৰিফ্লেকশন দেখিছো যে তেওঁলোকে ইন্টাৰনেশ্যনেল সোলাৰ এলায়েন্সটো বা ওলাই আহিছে এতিয়া সোলাৰ এলায়েন্সটো বা ওলাই অহা আৰত যেটো কাহিনী আছে বা যেটো US-ৰ বিলিফ সিস্টেম আছে যেটো প্ৰিন্সিপাল বা থিংকিং আছে হেতুক আমি অকমান মুকলি কৰিব কাৰণে বিচাৰিছো বুজি পাইছেনে সো গতিকে এইটোৱে ৰিজন
বা এটা নহয় ইয়াত কেইবাটাও ৰিজন সোমাই আছে সেইখিনি কাৰণেও কি হৈছে USA কি ভাবে যে we were not founding ourselves very suitable to be a part of this solar alliance okay হেতু এটা বহুত আনফৰচুনেট হয় ইয়াৰ ইফেক্ট কি পৰিব ইয়াৰ এফেক্ট কি পৰিব সেই বস্তুটো আজি এই আৰ্টিকলটো দা হিন্দু পেপাৰখনত ডিসকাস হৈছে okay let's move ahead so ইয়াত যদি আমি চাওঁ the main argument to হৈছে এটো যে it revolves around the resilience of India's solar alliance sector in the face of shifting global politics specifically the withdrawal of the United States from the international so Indiaৰ যেটো এটা India led যেটো এটা alliance হয় যেটো আমি কওঁ international solar alliance ইয়াৰ resilience to ইয়াত চেক কৰিব যে কিমান মানে কিমান শক এবজর্ব কৰিব পাৰে কিমান সবল হয় যে ইউএছৰ নিচিনা এটা মেজৰ ইকনমি যদিও ইয়াৰ পৰা আঁতৰি গৈছে তথাপিতো ইয়াৰ পপুলাৰিটি ইয়াৰ ৰেলেভেন্স আজি দিনত কমা নাই ইয়াৰ পপুলাৰিটি বাঢ়িছেহে বা ইয়াত মেম্বাৰছৰ যেটো এনথুচিয়াজম আছে টু বিং এ পাৰ্ট অফ দিস সোলাৰ এলায়েন্স হেতু বাঢ়িছেহে সো কি হেতুৱে বুজাব তাৰ কি ৰেজিলিয়েন্স টু জিঅ'পলিটিক্যাল ডিকাপলিংৰ কথা কৈছে ভাৰ্সেস দ্য functional resilience the central argument posits that while the US exit is a significant diplomatic signal it does not materially cripple the ISA's finance actually international solar alliance or যেটো finance আছে কাৰণ কি US হৈছে এখন মেজৰ ইকনমি হয় তেওঁলোকে 30 ট্ৰিলিয়ন ইকনমি হয় 30 ট্ৰিলিয়ন ডলাৰ ইকনমি হয় এতিয়া তেওঁলোকে যিমান বিলাক ইন্টাৰনেশনাল এইড দিব টু দা এজেন্সিজ বা ইনষ্টিটিউশনস হেতু খুব গুৰুত্বপূৰ্ণ হ'ব বা হ্যান্ডসাম হ'ব বুজি পাছনে যেনে কি ইউনেস্কো হক ওয়ার্ল্ড হেৰিটেজ অৰ্গানাইজেশন হক WHO হক এইবিলাকত ইউএছৰ এইটো সিগনিফিকেন্ট হয় বুজি পাছনে এতিয়া ইউএছ যদি উইথড্ৰ হয় WHO বা ইন্টাৰনেশনাল সোলাৰ এলায়েন্স পা তেতিয়াহলে এটো এক্সপেক্ট কৰা যায় যে তেওঁলোকৰ যেটো এক্সেকিউৰ আছে অৰ্থাৎ তেওঁলোকৰ যেটো ফান্ড আছে সেই ফান্ডটো কমি আহিব দুৰ্বল হ'ব কাৰণ কি US এজ এ মেম্বাৰ তেওঁলোকে প্ৰত্যেক বছৰে তাত এটা কন্ট্ৰিবিউশন দিয়ে আৰু এটো এটা হেলদি কন্ট্ৰিবিউশন দিয়ে কাৰণ কি US ৰ ইকনমিটো খুব হেলদি হয় বা মজবুত হয় বা লাৰ্জেষ্ট ইকনমি হয় গতিকে তেওঁলোকে কন্ট্ৰিবিউশনো বেছি দিব ফৰ এক্সাম্পল গাঁওখনৰ ভিতৰত যিজন ধনী মানুহ তেওঁলোকে গাঁৱৰ নামঘৰটোলৈ আটাইতকৈ বেছি অৰিহণা যোগায় গতিকে সেই ধনী মানুহজনী যদি কেনেবাকে সেই সমাজখনৰ পৰা উঠি আহে আঁতৰি গুচি যায় তেতিয়ালে সেই সমাজখনৰ অকমান হলো ক'বাত ক্ষতি হয় কাৰণ কি এই মাহেকীয়া চান্দাটো বা কিবা পাতিলে সেই মানুহজনৰ যেটো আৰ্থিক বৰঙনি হেতু নোহোৱা হৈ যাব একা ধৰণৰ কথা ইয়াতো আছে কিন্তু ইয়াত এটো কথা কৈছে যে ইউএছৰ যেটো বৰঙনি আছিল সেই ফাইনান্সটোৱে কোনো ধৰণৰ হেল্প নকৰে বা কোনো ধৰণৰ ইম্প্যাক্ট নেপেলায় কাৰণ কি অনলি 1% হে ইউএছএ কন্ট্ৰিবিউট কৰে কাৰণ কি আগৰ পৰা ইউএছৰ এই এলায়েন্সটো ইমান মন নাছিলে বা তেওঁলোকে এনথুচিয়াজিক নাছিলে কেলে কাৰণ কি যদি ইন্টাৰনেশনাল সোলাৰ এলায়েন্সটো বেছি পপুলাৰ হয় তেতিয়ালে গ্লোবাল যেটো ডিমান্ড ফৰ অইল বা ক্ৰুড অইল বা কোল হেতু কমি যাব আৰু আজি দিনত গ্লোবাল ডিমান্ড ফৰ যেটো অইল আছে এই অইলৰ যেটো সাপ্লাই চেইন আছে সেই সাপ্লাই চেইনডাল আজি দিনত ইউএছৰ কি আছে কমান্ডত আছে বা ডমিনিয়ন্সত আছে যে US is a main dominating force in the supply chain of US oil and coal so গটিকে এই অৰ্ডাৰটো তেওঁলোকে মিস কৰিব নিবিচাৰে কিন্তু যদি ইন্টাৰনেশনাল সোলাৰ এলায়েন্সৰ কথা যদি চাও বা যদি অল্টাৰনেটিভ এনাৰ্জি যদি কথা কওঁ অল্টাৰনেটিভ ফুয়েল ফৰ এক্সাম্পল সোলাৰ হয়নে অল্টাৰনেটিভ ফুয়েলৰ ক্ষেত্ৰত কিন্তু চাইনা আগবঢ়া আছে কেলে চাইনা আগবঢ়া আছে কাৰণ কি যিখিনি মানে সোলাৰ এনাৰ্জি হাৰ্নেস কৰিব কাৰণে কি লাগিব সোলাৰ এনাৰ্জি হাৰ্নেস কৰিব লাগিলে আমাক লাগিব ফটোভোল্টিক সেল বা যিবোৰ ধৰিলক আমাৰ বেটাৰী আৰু এই বেটাৰী বা সোলাৰ প্যানেল যিবোৰ আছে সেই সোলাৰ প্যানেল বা বেটাৰী বনাবলৈ লাগিব কি ৰেয়াৰ আৰ্থ এলিমেন্ট বা ক্ৰিটিক্যাল মিনাৰেলস আৰু এই ক্ৰিটিক্যাল মিনাৰেলসৰ যেটো সাপ্লাই সেই সাপ্লাইটো ইউএছৰ ডমিনেন্সত নাই যেনেকে কোলটো আছিল বা অইলটো আছিল হেতু সেই সাপ্লাই চেইনডালৰ যেটো কামান বা জিডাল সেই সাপ্লাই চেইনডালৰ যেটো মূল যিখন দেখে হেতু কন্ট্ৰোল কৰি আছে the controlling power behind this supply chain in case of rare earth element and critical mineral the controlling in a country is China not USA so গটিকে হেকানে USA এই যেটো অল্টাৰনেটিভ ফসিল ফুয়েলছৰ
মানে ফসিল ফুয়েলছৰ অল্টাৰনেটিভ অৰ্থাৎ সোলাৰ এনাৰ্জি উইণ্ড এনাৰ্জি বায়ো এনাৰ্জি এইবিলাকৰ ওপৰত হাইড্ৰোজেন এনাৰ্জি এইবিলাকৰ ওপৰত ইউএছৰ ইণ্টাৰেষ্টটো নাই কাৰণ কি অইলৰ ওপৰতহে ইউএছৰ কণ্ট্ৰলটো আছে অইলৰ ছাপ্লাই চেইনডালত কোনে প্ৰডাকশ্যন কৰিব আজি অইলৰ যদি বেচা কিনা হয় তেতিয়াহ'লে ডলাৰতহে হ'ব লাগিব গতিকে ডলাৰটো ইউএছৰ কাৰেঞ্চি হয় কিন্তু যেটো আপোনাৰ ৰেয়াৰ আৰ্থ এলিমেন্টৰ যেটো ট্ৰেড হৈছে বা এক্সচেঞ্জ হৈছে এটো ইউএছৰ কন্ট্ৰলত নাই এটো কেৱল অকল ডলাৰৰ বাবদহে কিনাৰ ব্যৱস্থা এতিয়ালৈকে হৈ উঠা নাই গতিকে হেতু এটা ফেক্টৰ হয় যেটো ফেক্টৰৰ কাৰণে ইউএছএ এই যেটো সোলাৰ এলায়েন্স আছে এটো ডিসএনকাৰেজ কৰিব বিচাৰিছে কাৰণ কি ইউএছএ উইথড্ৰ হোৱাৰ লগে লগে আন ইউএছৰ যিবোৰ এলাইজ আছিলে ফৰ এক্সাম্পল ইজৰাইল ফৰ এক্সাম্পল আদাৰ কান্ট্ৰিজ সাউথ কোৰিয়া এইবিলাকো হয়তো বা সাউদি আৰবিয়া ইউএই এইবিলাকেও হয়তো কি হ'ব সোলাৰ এলায়েন্সটো বা নিজৰ যেটো মনোযোগ আছিলে বা যেটো কন্ট্ৰিবিউশন আছিলে এনথুচিয়াজম আছিলে সাপোৰ্ট আছিলে হেতু উইথড্ৰ কৰিব ওকে সো গতিকে হেতু এটা বহুত ডাঙৰ কথা India's strategic autonomy in energy, India's solar sector is portrayed as increasingly আত্মনিৰ্ভৰ এটো এটা খুব ইম্পৰ্টেন্ট হয় যে আমি নিজৰ যেটো সোলাৰ সেক্টৰ আছে হেতু আমি আত্মনিৰ্ভৰ কৈছো অৰ্থাৎ ফটোভোল্টিক সেলৰ পৰা আদি কৰি বেটাৰি টেকনলজি পৰা আদি কৰি সকলোবিলাক বস্তু পেনেল ইনষ্টল কৰা পেনেলিংৰ ম্যানুফ্যাকচাৰিং হওক এইবিলাক সাৰ্ভিস সেক্টৰ হওক ৰিপেয়াৰিং হয় এই গোটেইখিনি বস্তু আমি কি কৈছো আত্মনিৰ্ভৰ অৰ্থাৎ সেলফ ৰিলায়েন্টলি আমি সেই বস্তুখিনি ডিল কৰিব পাৰিছো সো গতিকে কোনোবা বাহিৰৰ দেশৰ ওপৰত আমি নিৰ্ভৰশীল নহয় মানে এই ক্ষেত্ৰত ডমেষ্টিক প্ৰজেক্টস আৰ ইনসুলেটেড ফ্ৰম ইউএছ পলিসি বিকজ দে আৰ ড্ৰিভেন বাই দ্য ইন্টাৰনেল ডিমান্ডস backed by the local global US non US finance and supported by robust domestic manufacturing bases etu bahut important hoy je amar 144 gigawatt of ki ase solar energy harness koriba capacity ase বুজি পাইছনে সো গতিকে হেতু আমি কি কৈছো 175 গিগাৱাট হলে আমি ৰূপান্তর কৰিব বিচাৰিছো বা আমি এটো বিচাৰিছো যে আমি 200 gigawatts of আমি কি কৰিম সোলাৰ এনাৰ্জি হাৰ্নেস কৰিম আৰু 50% আমি কি কৰিম ৰিনিউৱেবল এনাৰ্জি পা যাতে আমি ইলেক্ট্ৰিসিটি প্ৰডাকশন কৰো এইখিনি বস্তু বহুত ইম্পৰ্টেন্ট হয় যে আমি কিয় এনেকুৱা কৰিছো আৰু এই যে আমাক কৈছে যে ইউএছ উইথড্ৰ হলো ইন্ডিয়া ইমান ইফেক্ট নহয় কেলে কাৰণ কি ইন্ডিয়া সোলাৰ এলায়েন্সৰ ক্ষেত্ৰত বা সোলাৰ এনাৰ্জি ক্ষেত্ৰত সেলফ ৰিলায়েন্ট হৈ গৈছে অৰ্থাৎ আত্মনিৰ্ভৰ হৈছে এটো কেনেকৈ হল এতিয়া সো ইয়াৰ কিন্তু এটা ডাঙৰ ৰোল হৈছে কি যে আমাৰ যেটো প্ৰডাকশন লিংক ইনসেন্টিভ স্কিম আছিল এটো সো গতিকে আমি হেকানে কি হৈছে যেটো আমাৰ গভৰ্নেন্স নামৰ যেটো পাৰ্ট আছে গভৰ্নেন্স যেটো জিএস পেপাৰ 2 ইয়াত আমি আমাৰ এটা সিলেবাসত এটা পাৰ্ট আছে যেটো কোৱা হয় যে পলিসি ইনিশিয়েটিভস বা গভৰ্নমেন্ট পলিসি ইন্টাৰভেনশনস একচুয়ালি গভৰ্নমেন্ট ইন্টাৰভেনশনস এতিয়া গভৰ্নমেন্ট ইন্টাৰভেনশন এইটোৱে হয় যে এখন স্কিম আনিছে আৰু সেই স্কিমখনৰ আন্ডাৰ প্ৰডাকশন লিংক ইনসেন্টিভ স্কিমৰ আন্ডাৰ কি কৈছে যে এডভান্স কেমিষ্ট্ৰি বেটাৰি বা যেটো সোলাৰ ফটোভোল্টিক সেল এইবিলাকৰ যদি কোনোবাই প্ৰডাকশন কৰে নহয় তেতিয়াহলে গভৰ্নমেন্টে তাক সাপোৰ্ট দিব বুজি পাইছেনে গভৰ্নমেন্টে সেই কোম্পানীটোক ইনসেন্টিভাইজ কৰিব 5 to 6% সো গতিকে এইটো এটা কি এইটো এটা বুস্ট হয় এইটো এটা ক্ৰাউড ইন ইফেক্ট এটা কৰিব বিচাৰিছে যাতে এনেকুৱা ধৰণৰ যিমানবিলাক এডভান্স টেকনলজি আছে এইবিলাকত প্ৰাইভেট ইনভলভমেন্টটো বাহে বা প্ৰাইভেট প্ৰডাকশনটো বাহে আৰু এনেকুৱা ধৰণৰ ইনসেন্টিভ লেট স্কিম অনাৰ কাৰণে আজি দিনত আমি কি হৈছো আত্মনিৰ্ভৰ হৈছো ইন দা প্ৰডাকশন অফ সোলাৰ এনাৰ্জি বা সোলাৰ এনাৰ্জি ৰিলেটেড টেকনলজিজ বুজি পাইছেনে যেটো কাৰণে ইন্টাৰনেশ্যনেল সোলাৰ এলায়েন্স বা ইউএছ উইথড্ৰ হোৱাৰ পাছতো অৰ্থাৎ গ্লোবাল জিঅ'পলিটিক্স টু চেঞ্জ হোৱাৰ পাছতো এই এলায়েন্সটো বা ইণ্ডিয়াৰ যেটো প্ৰডাকশন সিস্টেম আছে হেতুত প্ৰভাৱ পৰা নাই এটো এটা গুৰুত্বপূৰ্ণ কথা সো কেনেকে গভৰ্নমেন্টৰ স্কিম এটাই ইমান এটা ডাঙৰ এটা কি কৈছে শক এবজৰ্বাৰ নিচিনাকৈ কাম কৰিছে বা ইণ্ডিয়াৰ যেটো আত্মনিৰ্ভৰ ভাৰতৰ যেটো সপোন হেতু দিঠকত পৰিণত কৰিছে ঠিক তেনেকৈ ৰিপলিং ইফেক্টৰ কথা কৈছে the substantive risk is not India but to smaller developing nations in Africa and Pacific these regions rely on the confidence of US in participation brings global lending so গতিকে আমি এটো কথা কৈছো যে ইন্ডিয়াৰ ওপৰত প্ৰভাৱ নপৰিলেও গ্লোবাল সাউথৰ ওপৰত প্ৰভাৱ পৰিব কাৰণ কি ইউএছৰ এটা মুভে
আন সৰু সুৰা যিবোৰ দেশ আছে স্পেচিয়েলি ইন দ্য পেচিফিক অচিনৰ অৰ্থাৎ যিখিনি ধৰি লওক লেটিন আমেৰিকাৰ কাণ্ট্ৰি হওক গুৱেনা হওক ব্ৰাজিল হওক পাৰাগুৱে উৰুগুৱে আৰ্জেণ্টিনা এইবিলাকো লাহে লাহে পাৰ্ট অফ বলিভিয়া এইবিলাকো পাৰ্ট অফ কি যে ইণ্টাৰনেশ্যনেল ছ'লাৰ এলায়েন্সৰ সেইবিলাকো মেম্বাৰ আছিলে বা আছে কিন্তু ঠিক তেনেকৈ আফ্ৰিকাৰ যিবোৰ নেশ্যন আছে কাৰণ কি আফ্ৰিকাখন আপোনালোকে দেখিছে যে ইট কমপ্লিটলি অৰ ইন মোষ্ট অফ দ্য আফ্ৰিকা মানে 75% অফ আফ্ৰিকা ফলছ উইদিন দ্য ট্ৰপিকেল ৰিজন চ' গতিকে যদি ট্ৰপিকেল ৰিজনত পৰে তেতিয়াহ'লে ছ'লাৰ ইনষ্টলেশ্যনটো বহুত বেছি ছ'লাৰ ইনষ্টলেশ্যন বেছি হ'লে কি হ'ব যে তাত পটেঞ্চিয়েলিটি বেছি আছে যাতে ছ'লাৰ এনাৰ্জিটো বেছি হয় আৰু কি ছ'লাৰ এনাৰ্জিটো তাত হাৰ্নেছ কৰিব পাৰি চ' আফ্ৰিকাৰ যেতিয়াহ'লে এনাৰ্জি ছিকিউৰিটিটোৰ ওপৰত ডিপেণ্ড কৰিব মানে এটা ছিগনিফিকেঞ্চ আছে বা প্ৰভাৱ পৰিব কিন্তু ইউ এছৰ উইথড্ৰ কৰাৰ কাৰণে ঘানা হওক টগ হওক আলবেনিয়া হওক বটছৱানা হওক এনেকুৱা যিমানবিলাক কংগো হওক এনেকুৱা যিমানবিলাক আফ্ৰিকান নেশ্যন আছে এইবিলাকো ডিছকাৰেজ হ'ব ডিছকাৰেজ হোৱাৰ ফলত তেওঁলোকে আকৌ অ'ল্ড যিটো ছিষ্টেম আছে যে অইল আৰু ফজিল ফুৱেল বেছড ক্ৰুড অইল কোল বেছড ইকনমি তালৈ শ্বিফ্ট কৰিব লাগিব বা সেইটো মেইনটেইন কৰিব বা কণ্টিনিউ কৰিব তেওঁলোকে যিটো নেচেচেৰী ট্ৰান্সফৰ্মেশ্যন আনিব লাগিছিলে ফ্ৰম দ্য ফজিল ফুৱেলছ টু ৰিনিউৱেবল এনাৰ্জি সেইটো ডিলে হ'ব ফলত গ্লোবেল ৱাৰ্মিংটো বৰ্তি থাকিব কণ্টিনিউ হৈ থাকিব বিকজ ষ্টিল দেয়াৰ ইজ এন এমিশ্যন অফ কাৰ্বন ডাই অক্সাইড আৰু যিটো কাৰণে কি হ'ব এই যিবোৰ ইফেক্ট অফ ক্লাইমেট চেঞ্জ ইফেক্ট অফ গ্লোবেল ৱাৰ্মিং লাইক দ্য ক্লাইমেট চেঞ্জ লাইক দ্য বায়'ডাইভাৰ্চিটি লছ লাইক দ্য acute weather conditions বা erratic weather conditions এইবিলাক বৰ্তি থাকিব ডিজাষ্টাৰ মেনেজমেণ্ট বেছিকৈ হ'ব ডিজাষ্টাৰ ইনচিডেণ্টছ বেছিকৈ হ'ব চ' গতিকে এইটো এটা আনফৰ্চুনেট এইটো এটা ডিছকাৰেজিং হয় একচুৱেলি এণ্ড ইট হেজ এ গ্ৰেট ৰিপলিং ইফেক্ট অন দ্য স্মলাৰ নেশ্যনছ এস্পেচিয়েলি ইন দ্য আফ্ৰিকা এণ্ড দ্য পেচিফিক বেচিনছ ঠিক তেনেকৈ ছাপ্লাই চেইন ৰিয়েলিটিজৰ কথাও ইয়াত ধুনীয়াকৈ কৈছে চ' গতিকে ইউ এছৰ যিহেতু উইড্ৰল হৈছে আমি কৈছোঁ যে চাইনাৰ ওপৰত হেভিলি ৰিলায়েণ্ট হৈছে বুজি পাইছেনে অ'কে চ' গতিকে এইখিনি বস্তু আপোনালোকৰ কাৰণে খুব ইম্পৰ্টেণ্ট হয় সেইখিনি আপোনালোকে ধুনীয়াকৈ চাব ইণ্টাৰনেশ্যনেল ছ'লাৰ এলায়েন্সটোৰ ওপৰত আজি আমি এটা ধুনীয়া প্ৰেজেণ্টেশ্যন দিছোঁ চ' গতিকে এইটো বস্তুকে আপোনালোকে অকণমান ষ্টেটিকটোও চাব কেতিয়া আৰম্ভ হৈছে কোন ৰিচেণ্ট মেম্বাৰ হয় এই গোটেইখিনি বস্তু আপোনালোকে ভালকৈ চাব ঠিক আছে চ' গতিকে আজিৰ কাৰণে ইমানেই হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ ন ইন দ্য কমেণ্ট ছেকশ্যন এণ্ড থেংক ইউ